মোৰ মনটো এটো কাৰণে বেয়া যে আপোনালোক সকলোৱে জানে মই আছোঁ যোৰহাটত আৰু আজি মোৰ ডাঙৰ বাৰ বাৰ্থডে আৰু তাই গাছে ইমান ভাল হৈ নাথাকে আৰু সেইকাৰণে মানে মোক চাৰপ্ৰাইজ দিম বুলিয়ে তাইক একো জনোৱা নাই হেল্ল' এভৰিৱান মই প্ৰিয়ংকা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ আন এটি ভ্লগলৈ আজি মই অকণমান বেছিকৈ ষ্টাইল কৰাৰ নিচিনা লাগিছে নেকি বাৰু আচলতে একদম সঁচা কথা ক'বলৈ গ'লে মোৰ মনটো বিৰাটেই বেয়া আছিলে আৰু মই ভাবিছিলোঁ যে মনটো যে বেয়া মই তেনেকৈয়ে কেমেৰা আগত ওলাওঁ কিন্তু মোৰ মিষ্টাৰে ক'লে যে তুমি ইমান এনেকৈ বেয়াকৈ আছা আৰু এনেকৈ যদি ওলোৱা তোমাৰ ভিউৱাৰ্ছবিলাকেও বেয়া পাব ন তেওঁ ক'লে জোৰ জবৰদস্তি যে এনে কিবা এটা কৰিলোঁ আৰু সেইকাৰণে মই ভাবিলোঁ যে মানুহে কয় যে বেয়া লাগি থকা মনটোত যেতিয়া অকণমান মানুহে কালাৰ দিয়ে কালাৰ দিয়াৰ লগে লগে কি হয় আমাৰ মনটো উৎফুল্লিত হৈ উঠে আমাৰ মনবিলাক ভাল লাগিব আৰম্ভ কৰে আৰু সেইকাৰণে ময়ো মোৰ বেয়া লাগি থকা মনটোত অকণমান কালাৰ দিলোঁ কালাৰ মানে অকণ বেছিকৈ দিলোঁ এইবিলাকতো আঁকি দিলোঁ আৰু বেছিকৈ কালাৰ দি কৰি পেলাই আজি ওলাই ল'লোঁ আৰু এতিয়া কওঁ মোৰ মনটো কিয় বেয়া মোৰ মনটো এইটো কাৰণে বেয়া যে আপোনালোক সকলোৱে জানে মই আছোঁ যোৰহাটত আৰু মোৰ মাহঁত চব আছে নগাঁৱত আৰু আজি মোৰ ডাঙৰ বাৰ বাৰ্থডে তো ডাঙৰ বাৰ বাৰ্থডে বুলি মন বেয়াৰ লগাৰ প্ৰথম কাৰণটো এইটো যে তাই বাৰ্থডেটোত আমাৰ চবেই এটা ছাৰপ্ৰাইজ প্লেন কৰি পেলাই তাইৰ ঘৰত গৈছে কিন্তু তাই এতিয়ালৈকে গম নাপায় আজি যিহেতু 20 অক্টোবৰ মই ভিডিঅ'টো বনাই থাকোঁতে তাই এতিয়ালৈকে গম নাপায় যে চববোৰ তাইৰ ঘৰত যাব আৰু তো মোৰো মই মানে ইয়াতে চাগে জ্বলি আছোঁ আৰু তহঁত চববিলাক গৈছোঁ মই যাব পৰা নাই এনেকুৱা মানে মোৰ মনটো বেয়া লাগি আছে তো মোৰ মোৰ সৰু বাই ক'লে যে হ'ব দে তই যোৰহাটত আছে আৰু আমি নগাঁৱত আছোঁ থাকিলেও কি হ'ল ডিষ্টেঞ্চ হ'ল কি হ'ল আমি কিদৰে বাৰ্থডেটো চেলিব্ৰেট কৰোঁ তোক আমি ভিডিঅ' ক্লিপবোৰ দিম আৰু চব মই ভাবিলোঁ যে সেই ভিডিঅ' ক্লিপবোৰ দিয়াৰ এতিয়া তাই মোক চেণ্ড কৰি আছে আৰু মোৰ বেছিকৈ চাই থাকোঁতে মন বেয়া লাগি আছে আৰু সেইকাৰণে মই ভাবিলোঁ যে ক্লিপবোৰ মই চোৱাৰ লগতে আপোনালোকেও মোৰ বাৰ বাৰ্থডে কিদৰে ছাৰপ্ৰাইজ দিছিলে মাহঁতে সৰু বাই আপোনালোকে সেইটো চাব কিন্তু চোৱাৰ লগতে এটা কথা কওঁ যে যি বাৰ্থডে পতা হৈছিলে তাৰ ক্লিপত মই ভিডিঅ'ত লাইভত আছিলোঁ মানে তাই যে কেক চেক কাটিছিল মই তেতিয়া লাইভত আছোঁ আৰু মোৰ ফেমিলিকো চাব আৰু মই যে লাইভত আছোঁ সেইটোও চাব কিন্তু কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিব বাৰ বাৰ্থডে কাৰণে বিশেষকৈ মানে তাই কেইজনে নে তাই মোতকৈ বেছি ডাঙৰ নহয় যদিও তাই গাছে ইমান ভাল হৈ নাথাকে আৰু সেইকাৰণে মানে মোৰ মাহঁতে চবেই আমি চবেই তাইক লৈ চিন্তা কৰোঁ বহুত সেইবোৰ আৰু কথা সেইকাৰণে মোৰ মনটো বেছি বেয়া গতিকে আপোনালোকে তাইক আশীৰ্বাদ কৰিব দেৰিকৈ হ'লেও মই ভিডিঅ'টো আপলোড কেতিয়া দিওঁ নাজানো আপোনালোকে তাইৰ আজিৰ দিনটো তাই সুস্থ দেহ মনৰ আপোনালোকে এটা উইছ কৰিব মোৰ তেতিয়া ভাল লাগিব অন্তত তেন্তে ব'লক ভিডিঅ'টো শেষলৈকে চাই যাওক এতিয়া আমি আহি আছোঁ গম নাপায় এই ভিডিঅ'ৰ ওপৰৰ পৰা ওলাইছে আমি ছাৰপ্ৰাইজ দিম বুলিয়ে তাইক একো জনোৱা নাই আহি আছোঁ এতিয়া যাওঁ আৰু এয়া আহক আপোনালোকেও দেখি থাকিব আহক একচুৱেলি ভণ্টিক দেখুৱাবৰ কাৰণে কৰিছোঁ তাই মানে তাত আছেতো তাই একো গম নাপায় সেইকাৰণে তাই বোলো ইয়াৰ পৰাই জ্বলি থাকক আৰু তাই জ্বলি এতিয়া বাৰ ঘৰত সোমাইছোঁহি তাই একো গম নাপায় চা মনে চাই থাক হেপি বাৰ্থডে আমি ছাৰপ্ৰাইজ দিম বুলি একো যোৱা আমি কোন কোন আহিছো মই তীৰ্থদা মা কোন বল্পু বুলি আৰু এয়া দেহাক উলিয়াই উঠা খোৱা পা উঠাই উলিয়াইছে তাৰপিছত আৰু এয়া ধুনু তাই পিন্ধিয়ে দিলে আৰু আজি বাৰ্থডে বুলি ভিন্দ দেখা ভিন্দক দেখাই নাই এতিয়ালৈকে আপাকো হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে হেপি বাৰ্থডে হেপি বাৰ্থডে টু Happy birthday to you.
क्लिपबूर देखालों सीते मैं कर दौरे स्टेप बै स्टेप पारिसे ने ना आपलोल्ले कमेन्ट कर भिडिओ तो सै के पाले तलतो कमेन्ट करते कथा कौ जद मोर चेनेल नतुनक तेज प्लीज बेल बटम सहित सबसक्राइब कर जाते मैं भिडिओ दियारे अपना यूट्यूब नोटिफिकेशन पाए तेज आजिल नमस्कार बाय।